চিন্তাং কিন্তু কর্তৃত্ব দেখা নিখুঁতি নিখুঁতি কেন হচ্ছেন আজ কিন্তু নিখিলাম মা তো লালা তুমি বসানো রিস মনি তো চটে দেখি কোহলে কলে পেহেলেন আর তু রেখে রেখে মে হ্যাঁ জন্ম চাইনালে কামৰ কাৰণে যোৱা আছিলে আকৌ যাব নাই ইয়াত এমাহ থাকি পিনে অসমত যাব নেকি হে কেনেকুৱা হেৰি খবৰ পাতি খবৰ পাতিটো ইংলিছ চাইনাত কি বুলি কয় হিন্দীত কয় হিন্দীত কি বুলি কয় কেনেকৈ কয় চাওঁ এনেকৈ কয় আৰ্মিত কাম কৰিছিলে নেকি কোনে আপুনি আমি নাগা ন হেৰিলে ভাৰতলে এমাহমান হৈছে অহা হেৰি খবৰ খাতি ভালে আৰু খবৰ ভাল এনেই এইটো অসমৰ মানুহ এনেই ধেমালি কৰি আছিলোঁ নাকচাং দেই।